হাই গাইজ, আজি আমি আপোনালোকক দেখুৱাম গোটেই দিনৰ কি কাম কৰিম। এই ভিডিঅ'ৰ মাধ্যমত আপোনালোকে সম্পূৰ্ণ চাব পাৰিব। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব, আৰু আমাৰ চেনেলত নতুন চাই থাকিলে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। পোনপ্ৰথমে আমি ডিস্পেঞ্চাৰীৰ ফালে আগবাঢ়িছোঁ, ডিস্পেঞ্চাৰীত যাম। ছাৰে মাতিছে, তাত কিবা কাম আছে, আপোনালোকে চাব পাৰিব। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। গোটেই দিনটোত ক'ত যাম, কি কৰিম, এই ভিডিঅ'ৰ মাধ্যমত সম্পূৰ্ণ আপোনালোকে চাব পাৰিব। চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ। এতিয়া আমি ডিস্পেঞ্চাৰীৰ ফালে গৈ আছোঁ। আমাৰ ডিস্পেঞ্চাৰীত এতিয়া পামেই ডিস্পেঞ্চাৰী, প্ৰায় আহি পালোঁৱেই। এয়া আমাৰ ডিস্পেঞ্চাৰী হয়, আমাৰ ডিস্পেঞ্চাৰী। ডিস্পেঞ্চাৰীত আহিছোঁ, এতিয়া ছাৰৰ তাত গৈ আছোঁ। এতিয়া ডিস্পেঞ্চাৰীত মানুহে ওলৈ আহিছে এআই কৰিবলৈ, আৰ্টিফিচিয়েল ইনচিমিনেশ্যন মানে কৃত্ৰিম প্ৰজনন কৰা বুলি মানুহে গুৰু লৈ আহিছে। আপোনালোকে চাই আছে, এইটো আৰ্টিফিচিয়েল ইনচিমিনেশ্যন কৰাব গুৰু ছাৰে আৰ্টিফিচিয়েল ইনচিমিনেশ্যন কৰিবৰ কাৰণে প্ৰস্তুত হৈছে আৰু ৰেডি হৈছে। এয়া আৰ্টিফিচিয়েল ইনচিমিনেশ্যন আপোনালোকক সম্পূৰ্ণ ভালকৈ দেখুৱাব পৰা নাই, কাৰণ আমাৰ হেড আছে, যাৰ কাৰণে স্ক্ৰীণৰ পিনে ভিডিঅ' কৰিব লগা হৈছে। পিছৰফালে সম্পূৰ্ণ ভালকৈ দেখুৱাব পৰা নাই। এয়া আৰ্টিফিচিয়েল ইনচিমিনেশ্যন কৰিবৰ কাৰণে সাজু হৈছে ছাৰে। এতিয়া আৰ্টিফিচিয়েল ইনচিমিনেশ্যন কৰাব, ইয়াত বেজি ফিটিং কৰি লৈ আহিছে। চাই আছে আপোনালোকে, চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ। এনেকৈ মানুহে ডিস্পেঞ্চাৰীত গুৰু মহ লৈ আহে আৰ্টিফিচিয়েল ইনচিমিনেশ্যন মানে কৃত্ৰিম প্ৰজনন কৰাবলৈ। কৃত্ৰিম প্ৰজনন কৰালে উন্নত জাতৰ পোৱালি পোৱা যা, যাৰ বাবে মানুহে কৃত্ৰিম প্ৰজনন এতিয়া বেছি কৰা উন্নত জাতৰ পোৱালিৰ দ্বাৰা মানুহে উপকৃত হৈছে, যাৰ বাবে মানুহে কৃত্ৰিম প্ৰজননৰ পিনে আকৃষ্ট হৈছে। আৰ্টিফিচিয়েল ইনচিমিনেশ্যন প্ৰায় শেষেই হ'ব। এতিয়া আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব। চাই থাকক আপোনালোকে। এয়া আৰ্টিফিচিয়েল ইনচিমিনেশ্যনৰ ভিডিঅ' সম্পূৰ্ণ হৈছে। আৰ্টিফিচিয়েল ইনচিমিনেশ্যন সম্পূৰ্ণ হৈছে। এতিয়া আৰ্টিফিচিয়েল ইনচিমিনেশ্যন সম্পূৰ্ণ হৈছে। আপোনালোকে চাই থাকক। এতিয়া আমি গাঁৱত ফিল্ডত সোমাম। আপোনালোকে চাই থাকক, এই গুৰুটো দুই দাঁত কেইটা, দাঁত দুটা হৈছে কিন্তু ঈদত অহা নাই। গৰু বা চোৰা ক'লে হেৰজনে না না কি কৰিব পৰা যা। আৰু আৰ্টিফিচিয়েল ইনচিমিনেশ্যন কৰিবলৈ যাম ঘৰত, মানুহৰ ঘৰত।